আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো পংকজনন ভট্টাচাৰ্যই। এতিয়াৰ প্ৰধান বাতৰিসমূহ হৈছে উত্তৰ পূৰ্বাঞ্চলৰ উন্নয়নৰ গতি উপলব্ধি কৰিবলৈ বিৰোধী নেতাসকলক অঞ্চলটো ভ্ৰমণ কৰিবলৈ প্ৰধানমন্ত্ৰীৰ আহ্বান, কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ সিং ঠাকুৰৰ Y20 সজাগতা সন্দৰ্ভত ৰাজ্য চৰকাৰৰ ভূমিকাক শলাগ, মেঘালয় আৰু নাগালেণ্ড বিধানসভা নিৰ্বাচনৰ মনোনয়ন পত্ৰ পৰীক্ষণ সম্পন্ন, কাইলৈ মনোনয়ন প্ৰত্যাহাৰৰ অন্তিম দিন, ত্ৰিপুৰাত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জেপি নাড্ডাৰ আজি নিৰ্বাচনী ইস্তাহাৰ প্ৰকাশ, আৰু নাগপুৰত আজিৰে পৰা ভাৰত অষ্ট্ৰেলিয়াৰ মাজত বৰ্ডাৰ গাভাস্কাৰ শৃংখলাৰ প্ৰথমখন টেষ্ট। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছে যে উত্তৰ পূৰ্বাঞ্চলৰ উন্নয়নৰ ক্ষিপ্ৰ গতি উপলব্ধি কৰিবলৈ বিৰোধী নেতাসকলে এই অঞ্চল ভ্ৰমণ কৰা উচিত। লোকসভাত কালি ৰাষ্ট্ৰপতিৰ ভাষণৰ বিতৰ্কৰ উত্তৰ দি প্ৰধানমন্ত্ৰীয়ে বিৰোধী পক্ষক এই আহ্বান জনায়। কংগ্ৰেছক লক্ষ্য কৰি তেওঁ কয় যে কংগ্ৰেছৰ দিনৰ উত্তৰ পূৰ্বাঞ্চল আৰু বিজেপিৰ আমলৰ উত্তৰ পূৰ্বাঞ্চলৰ মাজত এতিয়া বৃহৎ পাৰ্থক্য আহি পৰিছে। উত্তৰ পূৰ্বাঞ্চলত আধুনিক প্ৰযুক্তিৰে ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ কৰাৰ লগতে অঞ্চলটোত ৰেল সংযোগ আৰু বিমান সংযোগৰ বিকাশ সাধন কৰি যোগাযোগ ব্যৱস্থা উন্নত কৰি তোলা হৈছে বুলি প্ৰধানমন্ত্ৰীয়ে উল্লেখ কৰে। শ্ৰীমোদীয়ে কয় যে স্বাধীনতাৰ 75 বছৰৰ পাছত উত্তৰ পূৰ্বাঞ্চলৰ কমেও 75,000 বিদ্ৰোহীয়ে অস্ত্ৰ এৰি মূলসুঁতিলৈ ঘূৰি আহিছে আৰু কেন্দ্ৰীয় চৰকাৰৰ সৈতে শান্তি আলোচনাৰ পাতনি মেলিছে। ভোট বেংকৰ ৰাজনীতিয়ে দেশৰ ব্যাপক ক্ষতি কৰিছে আৰু সামগ্ৰিক উন্নয়ন প্ৰক্ৰিয়া বিলম্ব কৰি তুলিছে বুলি উল্লেখ কৰি তেওঁ কয় যে বৰ্তমানৰ চৰকাৰে ৰাষ্ট্ৰীয় স্বাৰ্থ আগত ৰাখি বহুতো সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু ইয়াৰ ফলত বিশ্বৰ আন দেশৰ দৃষ্টিভংগী ভাৰতৰ প্ৰতি ইতিবাচক হৈছে। বিৰোধী পক্ষক কটাক্ষ কৰি শ্ৰীমোদীয়ে কয় যে বিৰোধী দলসমূহে গঠনমূলক সমালোচনা নকৰি কেৱল অভিযোগৰ নামতে 9 বছৰ অপচয় কৰিছে। দেশৰ কোটি কোটি লোকৰ বিশ্বাসে তেওঁক সুৰক্ষা কবচৰ কাম কৰিছে বুলি উল্লেখ কৰি প্ৰধানমন্ত্ৰীয়ে কয় যে এই কবচক অশালীন শব্দ বা অভিযোগেৰে ক্ষতি কৰিব পৰা নাযায়। শ্ৰীমোদীয়ে কয় যে বৰ্তমান দেশৰ বিশ্বাসযোগ্যতা, সামৰ্থ্য আৰু সুযোগ বৃদ্ধি হোৱাৰ পৰিপ্ৰেক্ষিতত বিশ্বই ভাৰতলৈ গভীৰ আশাৰে বাট চাই আছে। কেলেংকাৰী, সন্ত্ৰাসবাদী কাৰ্যকলাপ, মুদ্ৰাস্ফীতি আদিৰে জৰ্জৰিত 2004-2014 চনৰ সময়ছোৱাত তেওঁ হৃতদশক বুলি উল্লেখ কৰে। তেওঁ কয় যে তদন্তকাৰী সংস্থাসমূহে দুৰ্নীতিৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিলেই বিৰোধী দলসমূহ আক্ৰমণাত্মক হৈ পৰে। প্ৰধানমন্ত্ৰীয়ে কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰা বিভিন্ন কল্যাণমূলক আঁচনিৰো খতিয়ান দিয়ে। লগতে বিজেপি নেতৃত্বৰ চৰকাৰৰ আমোলত দেশ দ্ৰুতগতিত প্ৰগতিৰ দিশে অগ্ৰসৰ হৈছে বুলি প্ৰধানমন্ত্ৰী শ্ৰীমোদীয়ে উল্লেখ কৰে। কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ সিং ঠাকুৰে কালি Y20ৰ তিনিদিনীয়া প্ৰাৰম্ভিক সন্মিলনৰ সফল সামৰণিৰ অন্তত সন্মিলনখনৰ বিষয়ে সজাগতা সন্দৰ্ভত ৰাজ্য চৰকাৰৰ ভূমিকাক শলাগ লয়। এই সন্দৰ্ভত তেওঁ কয় যে অসমৰ প্ৰতিটো উচ্চ শিক্ষানুষ্ঠানে 10খনকৈ চুবুৰীয়া বিদ্যালয়ৰ শিক্ষাৰ্থীসকলক G20 গোটৰ কাম কাজৰ বিষয়ে সজাগ কৰি তোলাৰ বাবে যি উদ্যোগ গ্ৰহণ কৰিলে তাৰ বাবে ৰাজ্য চৰকাৰ আৰু শিক্ষানুষ্ঠানসমূহ ধন্যবাদৰ পাত্ৰ। গুৱাহাটীত আয়োজিত এই তিনিদিনীয়া সন্মিলনে মানৱ সমাজে সন্মুখীন হৈ অহা কেইবাটাও সমস্যাবহুল বিষয় সন্দৰ্ভত আলোচনা আৰু সমাধানৰ পথৰ নিৰ্দেশ দিছে বুলিও তেওঁ মন্তব্য কৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহত হোৱা উন্নয়নৰ বিষয়ে উল্লেখ কৰি তেওঁ কয় যে এই ৰাজ্যসমূহত উগ্ৰবাদৰ ঘটনা 99% হ্ৰাস হৈছে। অঞ্চলটোৰ যুৱ প্ৰজন্মই দক্ষতা বিকাশৰ ক্ষেত্ৰত নতুন সুযোগ লাভ কৰাৰ লগতে ষ্টাৰ্টআপ উদ্যমৰ সৈতে জড়িত হৈ স্বাৱলম্বিতা অৰ্জন কৰিব পাৰিছে বুলিও তেওঁ উল্লেখ কৰে। Y20ৰ তিনিদিনীয়া প্ৰাৰম্ভিক সন্মিলনত অনুষ্ঠিত সকলো আলোচনাৰ সবিশেষ সামৰি ভৱিষ্যৎ কাৰ্যপন্থা নিৰ্ধাৰণ কৰাৰ উদ্দেশ্যে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে এখন শ্বেতপত্ৰ প্ৰকাশ কৰে। ৰাজ্যৰ শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগুৰ উপস্থিতিত কেন্দ্ৰীয় ক্ৰীড়া আৰু যুৱ পৰিক্ৰমা মন্ত্ৰী অনুৰাগ সিং ঠাকুৰে 5টা বিষয় সামৰি লোৱা শ্বেতপত্ৰখন উন্মোচন কৰে। সাংবাদিকৰ সৈতে হোৱা কথা বতৰাত কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে কয় যে G20ৰ অধ্যক্ষতা লাভ কৰাটো ভাৰতৰ বাবে গৌৰৱৰ বিষয়। ভাৰতবৰ্ষত অনুষ্ঠিত G20 সন্মিলনত সৰ্বসাধাৰণ ৰাইজৰ অংশগ্ৰহণ G20ৰ অন্যান্য সদস্য ৰাষ্ট্ৰৰ তুলনাত অধিক আৰু ই ভাৰতৰ সবকা সাথ সবকা বিকাশ নীতিকে প্ৰতিফলিত কৰে। এই বিষয়সমূহে যুৱ প্ৰজন্মৰ বাবে উদ্ভাৱন আৰু অংশীদাৰিত্বৰে উন্নয়নৰ বিষয়সমূহত জড়িত হোৱাৰ সুযোগ আনিব বুলিও তেওঁ উল্লেখ কৰে। মেঘালয় বিধানসভা নিৰ্বাচনৰ মনোনয়ন পত্ৰসমূহৰ পৰীক্ষা সম্পন্ন হৈছে। মেঘালয়ৰ 12খন জিলাৰ 60টা সমষ্টিৰ মুঠ 379গৰাকী প্ৰাৰ্থীৰ মনোনয়ন পৰীক্ষাৰ অন্তত 375গৰাকী প্ৰাৰ্থীৰ মনোনয়ন পত্ৰ বৈধ ঘোষণা কৰা হৈছে। ইয়াৰে 37গৰাকী মহিলা প্ৰাৰ্থী। ৰাজ্যখনৰ গাৰোপাহাৰ জিলাৰ 15গৰাকী প্ৰাৰ্থীৰ আটাইকেইজনৰে মনোনয়ন বৈধ পোৱা গৈছে। মুখ্যমন্ত্ৰী কনৰাড কে চাংমা, অধ্যক্ষ মেদবাহ লিংডো আৰু বিৰোধী নেতা মুকুল চাংমাকে ধৰি বৰ্তমানৰ 60গৰাকী বিধায়ক প্ৰতিদ্বন্দ্বিতাত অৱতীৰ্ণ হৈছে। কাইলৈ ৰাজ্যখনত মনোনয়ন পত্ৰ প্ৰত্যাহাৰৰ অন্তিম দিন। আনহাতে নাগালেণ্ডতো কালি বিধানসভা নিৰ্বাচনৰ মনোনয়ন পত্ৰ
পরীক্ষা করা হয়। রাজ্যখনের ষাঠিটা বিধানসভা সমষ্টিত প্রতিদ্বন্দ্বিতার বাবে দাখিল করা মুঠ 225খন মনোনয়ন পত্রের ভিতর 200খন মনোনয়ন বৈধ ঘোষণা করা হয়েছে। নাগাল্যান্ডতো কাইলৈ মনোনয়ন পত্র প্রত্যাহারের অন্তিম দিন। মেঘালয় আর নাগাল্যান্ডত অহা 27 ফেব্রুয়ারীত ভোট গ্রহণ হব। দুইখন রাজ্যের বিধানসভাত 60খন আসন আছে। মেঘালয়ের ভিন্ন প্রান্তত হয়ে থাকা নির্বাচনী হিংসা নিয়ন্ত্রণ করিবর বাবে রাজ্যখনের সমতলীয় অঞ্চলত কেন্দ্রীয় সশস্ত্র সুরক্ষা বাহিনীর 3টা গোট মকরল করা হয়েছে। মেঘালয়ের মুখ্য নির্বাচনী বিষয়া এফ আর খারকুঙ্গার কালি নির্বাচনী প্রক্রিয়ার সঙ্গে জড়িত রাজ্যখনের সকলো বিধি বলবৎকারী সংস্থার জ্যেষ্ঠ বিষয়াসকলের সঙ্গে এখন উচ্চ পর্যায়ের বৈঠকত মিলিত হয়। ফুলবাড়ী এলাকাত মঙ্গলবারে হওয়া হিংসাত্মক ঘটনার পরিপ্রেক্ষিতত এই বৈঠকের আয়োজন করা হয়। ফুলবাড়ির ঘটনা সন্দর্ভত ইতিমধ্যে 2খন এজাহার দাখিল করা হয়েছে। আকাশবাণীর সঙ্গে হওয়া কথা বতরাত মুখ্য নির্বাচনী বিষয়াগুলিয়ে কয় যে এনে ধরনের ঘটনা রোধ করার বাবে সকলো ধরনের সুরক্ষা ব্যবস্থা গ্রহণ করা হয়েছে। ত্রিপুরাত বিজেপি সরকারের আমলত অভাবনীয় বিকাশ হয়েছে। নির্বাচনমুখী রাজ্যখনত কালি অসমৰ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় দলীয় প্রার্থীর হয়ে প্রচার চলায় এইদরে কয়। ডক্টর শর্মায় পূর্বর CPIM আর কংগ্রেস সরকারক কঠোর সমালোচনা করে। তেও কয় যে এক ত্রিপুরা শ্রেষ্ঠ ত্রিপুরা, এক ভারত শ্রেষ্ঠ ভারত গ্রহাটোই বিজেপির প্রধান লক্ষ্য। ত্রিপুরার জনসাধারণে উন্নয়নের গতি অব্যাহত রাখবলে বিজেপির হাত অধিক শক্তিশালী করব বলে নেডার আহ্বায়ক ডক্টর শর্মায় আশা প্রকাশ করে। শ্রোতাসকলে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। বিজেপির রাষ্ট্রীয় সভাপতি জেপি নাড্ডায় আজি আগরতলাত 16 ফেব্রুয়ারীত হবলগীয়া ত্রিপুরা বিধানসভা নির্বাচনের বাবে দলীয় ইস্তাহার প্রকাশ করব। বাও দলের বৃন্দা কারাত আর প্রকাশ কারাত, বিজেপি শাসিত রাজ্যসমূহের মুখ্যমন্ত্রী, কংগ্রেস আর TMC সহ বিভিন্ন রাজনৈতিক দলের জ্যেষ্ঠ নেতাসকলে আজি রাজ্যখনের ভিন ভিন স্থানত দলীয় প্রার্থীর হয়ে প্রচার চলাব। এইবারের নির্বাচনত মহিলা ভোটদাতায় কেবাখনো আসনত প্রার্থীর রাজনৈতিক ভবিষ্যৎ নির্ণয়ের ক্ষেত্রত ভূমিকা পালন করার সম্ভাবনা আছে। ইয়ার পরিপ্রেক্ষিতত সকলো রাজনৈতিক দলে মহিলা ভোটারসকলের মন জয় করার বাবে চেষ্টা চলাইছে। প্রার্থীসকলে মহিলা সবলীকরণ, সুরক্ষা, কর্মসংস্থাপন, উন্নত স্বাস্থ্য সেবার নামত ভোট বিচরা দেখা গেছে। গুয়াহাটী মহানগরের পরিবেশ কালি আকস্মিকভাবে ডাঠ ধূলিরে ধূসরিত হয়ে পড়ে, ফলত ব্যাহত হয়ে পড়ে স্বাভাবিক জীবনযাত্রা। ফিরফিরিয়া বতাহে সৃষ্টি করা এই ধূলির আচ্ছাদনত দিনতে সমগ্র মহানগরখন আন্ধার হয়ে পড়ে। বিগত কেবামাহ ধরে বরষুণ নোহার ফলত গুয়াহাটী মহানগর ব্যাপক প্রদূষণের কবলত পড়েছে। শুকান বতরত ব্রহ্মপুত্রর দিকের অহা বতাহে কহিয়ায় অনা ধূলি আর বিভিন্ন নির্মাণ কার্যর বাবে এনে পরিস্থিতির উদ্ভব হওয়া বলে বিভিন্ন মহলত চর্চা হয়েছে। বর্ষার আঞ্চলিক বতর বিজ্ঞান কেন্দ্রের তথ্য অনুসরি অহা 5 দিনত রাজ্যের বিভিন্ন ঠাইত পাতলিয়ার মজলিয়া ধরনের বরষুণ হওয়ার সম্ভাবনা আছে। চলিত বছরের 1 জানুয়ারীর আজি পর্যন্ত রাজ্যত 21.2 মিলিলিটার বরষুণ হব লাগিছিল যদিও মাত্র 5 মিলিলিটার বরষুণে হয়েছে বলে বতর বিজ্ঞান কেন্দ্রই প্রকাশ করেছে। এই পরিমাণ স্বাভাবিকতক 76% কম। অসম প্রদূষণ নিয়ন্ত্রণ পরিষদে জানা মতে বিগত 10 দিনত গুয়াহাটির বায়ুর মান সূচকাঙ্ক 264-340 ভিতর আছিল। কালি এই পরিমাণ 294 হয়। পরিষদের তথ্য মতে বিশ্বের অধিক প্রদূষিত মহানগরের তালিকাত গুয়াহাটি 50 সংখ্যক স্থানত আছে। আনহাতে বতরের এনে অস্বাভাবিক পরিবর্তনের ফলত বয়োজ্যেষ্ঠ লোকের শিশুসকলক শ্বাস প্রশ্বাস আর ছালর রোগ আদির রক্ষা পাবলৈ চিকিৎসকসকলে কেতবোর পরামর্শ আগবাইছে। সেই অনুসরি বাহিরলৈ ওলালে N95 মাস্ক পিন্ধার লগতে নেমু, নিমখ আর চেনি মিহলা পানি প্রচুর পরিমাণে খোয়ার উপদেশ দিয়া হয়েছে। আনহাতে এলার্জি আর হাঁপানি রোগ থাকা লোকসকলক অধিক সাবধানতা অবলম্বন করার বাবে চিকিৎসকসকলে আহ্বান জানাইছে। অহা 20 ফেব্রুয়ারীর 20 মার্চলৈ রাজ্যত উচ্চতর মাধ্যমিকের চূড়ান্ত পরীক্ষা অনুষ্ঠিত হব। রাজ্যের 856টাক পরীক্ষা কেন্দ্রত কলা বিজ্ঞান বাণিজ্য শাখার মুঠ 3,42,779 পরীক্ষার্থী অবতীর্ণ হব। ইফালে শিক্ষা সংকটে সুচারুরূপে পরীক্ষা সম্পন্ন করবলে প্রস্তুতি প্রায় সম্পূর্ণ করেছে। ইতিমধ্যে প্রতিটি পরীক্ষা কেন্দ্রলৈ সংসদে প্রবেশপত্র আর পরীক্ষার উত্তর বহি প্রেরণ করেছে। অনুরূপ ধরনের অহা সপ্তাহের ভিতর প্রতিখন জেলার সদর থানালৈ প্রশ্ন কাকত প্রেরণ করা হব বলে শিক্ষা সংসদে সদরি করেছে। আনহাতে বিগত বছরসমূহের দরে এই বেলিও পরীক্ষা কেন্দ্রত মোবাইল, ইলেকট্রনিক ঘড়ি, ক্যালকুলেটরকে ধরে সকলো ইলেকট্রনিক সামগ্রী নিষিদ্ধ করা হব। পরীক্ষা অনুষ্ঠিত হওয়ার সময়ত প্রতিটি পরীক্ষা কেন্দ্রতে 144 ধারা জারি করা হব বলে সংসদের পরীক্ষা নিয়ন্ত্রকে জানিবলৈ দিছে। চলিত বর্ষের 15 আগস্ট পর্যন্ত দেশত 15,000 অমৃত সরোবর খনার লক্ষ্য নির্ধারণ করা হয়েছে। গ্রামোন্নয়ন মন্ত্রালয়ে একটা বিবৃতিত এই কথা প্রকাশ করেছে। তথ্য অনুসরি অমৃত সরোবর অভিযানের অধীনত 9 মাসের ভিতরতে দেশত 35
30,000 অধিক অমৃত সৰোবৰ খন্দা হৈছে। মন্ত্ৰালয়ে প্ৰকাশ কৰিছে যে জনসাধাৰণৰ সক্ৰিয় অংশগ্ৰহণৰ ফলতে এই সাফল্য সম্ভৱ হৈ উঠিছে। বিশ্ববেংকৰ বিষয়াৰ এটি দল আৰু অসম গ্ৰাম্য আন্তঃগাঁথনি আৰু কৃষি সেৱা সমিতিৰ এটা প্ৰতিনিধি দলে কালি তিনিচুকীয়া জিলা উপায়ুক্তৰ সৈতে নাগৰিক কেন্দ্ৰিক সেৱা প্ৰদানৰ দিশবোৰ সুশৃংখল কৰাৰ লগতে জিলা পৰ্যায়ত নাগৰিক কেন্দ্ৰিক সেৱা বৃদ্ধি কৰাৰ সন্দৰ্ভত আলোচনাত মিলিত হয়। তিনিচুকীয়া জিলাত 11টা ৰাজহুৱা সুবিধা কেন্দ্ৰত অনলাইন যোগে জনসাধাৰণে সেৱাসমূহ গ্ৰহণ কৰিব পাৰে। আনহাতে বিশ্ববেংকৰ বিষয়াৰ দলটো ডুমডুমা আৰু শদিয়া ৰাজহ চক্ৰৰ ৰাজহুৱা সুবিধা কেন্দ্ৰৰ লগতে শদিয়া উন্নয়ন বিষয়া কাৰ্যালয়ৰ ৰাজহুৱা সুবিধা কেন্দ্ৰ পৰিদৰ্শন কৰে। ইয়াৰ লগতে অঞ্চলটোৰ স্থানীয় লোকক সাক্ষাৎ কৰি নাগৰিক কেন্দ্ৰিক সেৱাসমূহ কিমান উপযোগী এই বিষয়ে মতামত গ্ৰহণ কৰে। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 92 সংখ্যক বাৰ্ষিক অধিৱেশন কাইলৈৰ পৰা তিনিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব। ধেমাজি জিলাৰ চিমেন চাপৰিৰ চেৰেন পথাৰৰ পৰমানন্দ আটা সমন্বয় ক্ষেত্ৰত হ'বলগীয়া অধিৱেশনৰ বাবে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে। প্ৰায় 10,00,000 ভকত বৈষ্ণৱৰ আগমন হোৱাৰ সম্ভাৱনা থকা এই অধিৱেশনৰ মুখ্য অতিথি হিচাপে ৰাজ্যপাল অধ্যাপক জগদীশ মুখী উপস্থিত থাকিব। আনহাতে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল বিশেষ সন্মানিত অতিথিৰূপে উপস্থিত থকাৰ লগতে আন কেইবাজনো বিশিষ্ট ব্যক্তিকো অধিৱেশনলৈ আমন্ত্ৰণ জনোৱা হৈছে। অধিৱেশনৰ মুকলি সভাৰ মুখ্য অতিথি হিচাপে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা আৰু অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ লগতে আন কেইবাগৰাকীও মন্ত্ৰী উপস্থিত থাকিব। অন্যান্য কাৰ্যসূচীৰ লগতে অধিৱেশনত সাংস্কৃতিক সমাৰোহো অনুষ্ঠিত হ'ব। নাগপুৰত আজিৰে পৰা বৰ্ডাৰ গাভাস্কাৰ ক্ৰিকেট টেষ্ট শৃংখলাৰ প্ৰথমখন খেল অনুষ্ঠিত হ'ব। 1996 চনৰে পৰা কিংবদন্তী ক্ৰিকেটাৰ অষ্ট্ৰেলিয়াৰ এলেন বৰ্ডাৰ আৰু ভাৰতৰ সুনীল গাভাস্কাৰৰ নামেৰে দেশ দুখনৰ মাজত ক্ৰিকেট টেষ্ট শৃংখলা অনুষ্ঠিত হৈ আহিছে। 1996 চনত এখন খেলেৰে অনুষ্ঠিত হোৱা শৃংখলাটোত শচীন তেণ্ডুলকাৰৰ নেতৃত্বত ভাৰতে জয়লাভ কৰিছিল। এইবাৰো খিতাপ দখলৰ অভিপ্ৰায়েৰে ভাৰতীয় দলটো খেলপথাৰত নামিব। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন আগবঢ়াইছে বৰষা শৰ্মাই। আজি প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ ভিতৰত প্ৰায়কেইখন কাকতে অসমত হোৱা বায়ু প্ৰদূষণৰ বাতৰিটো প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। আমাৰ অসম কাকতে উৎকট বায়ু প্ৰদূষণেৰে দুপৰতে অন্ধকাৰ ক্ষত বিক্ষত মহানগৰ, অসমীয়া খবৰ কাকতে ধূলিৰ ধুমুহাত মহানগৰ অদৃশ্য শিৰোনামেৰে এই বাতৰিটোক মুখ্য বাতৰি স্থান দিছে। অসমীয়া প্ৰতিদিন কাকতে লোকসভাত প্ৰধানমন্ত্ৰীয়ে 2047ত ভাৰতক উন্নত ৰাষ্ট্ৰত পৰিণত কৰাৰ মনোনিৱেশ কৰিছে বুলি কৰা মন্তব্য গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে কাকতখনে। ৰাজ্যসভাত কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰীয়ে কাজিৰঙাৰে যোৱা পথত ফ'ৰলেনৰ উৰণীয়া সেতু হ'ব বুলি কৰা ঘোষণাক প্ৰথম পৃষ্ঠাত স্থান দিছে। বাজেটক লৈ বিত্তমন্ত্ৰী অজন্তা নেওগে বিভিন্ন সংগঠনেৰে সঘনাই বৈঠকত মিলিত হোৱাৰ বাতৰিটো দৈনিক অসম কাকতে প্ৰকাশ কৰিছে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই অনুশাসন নমনা কৰ্মচাৰীৰ প্ৰতি কঠোৰ হোৱাৰ নিৰ্দেশ দিয়াৰ বাতৰিটোক কাকতখনে সবিস্তাৰে প্ৰকাশ কৰিছে। ৰাজ্যৰ 6 স্থানলৈ উড়ান আঁচনিৰ হেলিকপ্টাৰ সেৱা আৰম্ভ আৰু উত্তৰ পূবত উগ্ৰপন্থা 89% হ্ৰাস, এই শিৰোনামেৰে দুটা গুৰুত্বপূৰ্ণ বাতৰি দৈনিক অগ্ৰদূত কাকতে প্ৰকাশ কৰিছে। দৈনিক জনমভূমি কাকতে ৰাজ্যৰ 4টা স্থানক সংযোগেৰে পৱন হংসৰ হেলিকপ্টাৰ সেৱা আৰম্ভ হোৱাৰ বাতৰিটো প্ৰকাশ কৰিছে। উচ্চতম ন্যায়ালয়ে 25খন চাহ বাগিচাৰ কৰ্মীক 625 কোটি টকা আদায়ৰ নিৰ্দেশ জাৰি কৰা বাতৰিটো নিয়মীয়া বাৰ্তা কাকতে মুখ্য বাতৰি হিচাপে প্ৰকাশ কৰিছে। ত্ৰিপুৰাত মুখ্যমন্ত্ৰী ডঃ শৰ্মাৰ 4খন বিশাল নিৰ্বাচনী সভাত অংশগ্ৰহণ আৰু আজিৰে পৰা চৰকাৰী কৰ্মচাৰীৰ মাতৃ পিতৃৰ বন্দনা ছুটিৰ বাতৰিটো কাকতখনে গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে। Y20ৰ বৈঠক সমাপ্ত হোৱাৰ বাতৰিটো দি আছাম ট্ৰিবিউন কাকতে Y20 ইনচেপশ্যন মিট কনক্লুডছ শিৰোনামেৰে প্ৰকাশ কৰাৰ বিপৰীতে দ্য চেণ্টিনেল কাকতে Y20 সামিট উইল এক্সিম্প্লাই ইউথ চেণ্ট্ৰিক এফৰ্টছ ঠাকুৰ শিৰোনামেৰে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। কাকত দুখনৰ লগতে অন্য কাকতেও তুৰ্কী আৰু ছিৰিয়াত ভূমিকম্পৰ ফলত হোৱা ক্ষয় ক্ষতিৰ বাতৰিটো গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে। এয়া আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন। ধন্যবাদ বৰষা। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা আকৌ এবাৰ পঢ়ি দিছো। উত্তৰ পূৰ্বাঞ্চলৰ উন্নয়নৰ গতি উপলব্ধি কৰিবলৈ বিৰোধী নেতাসকলক অঞ্চলটো ভ্ৰমণ কৰিবলৈ প্ৰধানমন্ত্ৰীৰ আহ্বান। কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ সিং ঠাকুৰৰ Y20 সজাগতা সন্দৰ্ভত ৰাজ্য চৰকাৰৰ ভূমিকাক শলাগ। মেঘালয় আৰু নাগালেণ্ডৰ বিধানসভা নিৰ্বাচনৰ মনোনয়ন পত্ৰ পৰীক্ষণ সম্পন্ন, কাইলৈ মনোনয়ন প্ৰত্যাহাৰৰ অন্তিম দিন। আৰু ত্ৰিপুৰাত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি JP নাড্ডাৰ আজি নিৰ্বাচনী ইস্তাহাৰ প্ৰকাশ। পুৱাৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।